Hey guys, welcome back to my channel. I hope apnaloke hokolue bhale ase. Aji mu apnalokor usor aniti vlog loke nehisu aru aji vlog tu mu apnalok loi goisu. Powa Mecca hoy Hajo Powa Mecca lo. So bolok deri nokori aji vlog tu ami arambho koru. Aru bortoman mu eta Maligaot asu yate traffic jamot phosi isu aru Guwahati thoka manu hokolue tu gome paise sage Maligaot jamor kotha. আৰু এতিয়া মই Powa Mecca ফালে গৈ আছো আৰু Powa Mecca খন আপোনাৰ হাজুৰ গৰুৰাছল পাহাৰত অৱস্থিত আছে আৰু আপোনালোকে জানেনে হাজুক অসমৰ ধৰ্মস্থান বুলি জনা হয় কাৰণেতে বিভিন্ন ধৰ্ম তীৰ্থস্থানসমূহ আছে হাজুৰ Powa Mecca Religious or logoteta important tourist place bulio jana hoy karone ate hokolu dhormor luk hokolue poridorkhon kore সোমাই এটা সাইডত কিছুমান এনেকে দোকান দেখিব পাৰিব জৰ পৰা আপোনালোকে আগৰবাটি মমবাটি সাদৰ জি আপোনালোকে লগত মাজাৰত নিজৰ ইচ্ছা মতে লৈ যাব পাৰিব হে গাইছ ওয়েলকাম বেক টু মাই চ্যানেল আহা গৰু আপোনালোকে সকলোৱে ভালে আছে আজি মই আপোনালোকক হাজুত লৈ আহিছো So first, I am going to Powa Mecca. So, as a video, to all the video, ki mur belag hobo. Jani bolu mur video to ending holo side thakibo. Aru yate dukan homo ta apnaloke bohut dhoroner bostu dekhibo paribo. Jeneke bachchar khela bostur upor arambho kori ornaments aru ghorot khojabo karone kisuman religious bostu ityadi. সুফি সাধক শেখ জালালউদ্দিন উরফে গিয়াসউদ্দিন আউলিয়ায় কেবাজনু আউলিয়াক লগত লৈ ইয়াত ইসলাম ধর্মৰ বাণী প্ৰচাৰ কৰিছিল তেওঁৰ মৃত্যু সেই স্থানত তেওঁৰ মাজাৰ প্ৰতিষ্ঠা কৰা হয় জনামতে মক্কাৰ এপুৱা মাটি আনি Powa Mecca নিৰ্মাণ কৰা হৈছিল তেতিয়াৰ পৰা হাজুৰ গৰুৰাছল মসজিদ স্থাপন কৰি দোয়া কৰাৰ সময়ৰ পৰা Powa Mecca হোৱা বুলি মানুহে কয় প্রতি বছৰে অসম তথা ভাৰতৰ পৰা ইয়ালৈ তীৰ্থযাত্ৰী আগমন হয় আৰু প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহত ইয়াত শেখ জালালউদ্দিনৰ মৃত্যু তিথি 15 দিনীয়াকৈ উৰুছ উৎসৱ হিচাপে পালন কৰা হয়
ইয়াত পোৱা এক ফার্সি লিপি মতে মোগল সম্রাট শাহজাহানৰ ৰাজত্বকালত সন 1657ত লুৎফুল্লাহ সিরাজিয়ে পোৱা মক্কা মসজিদ নির্মাণ কৰিছিল। হাজোক এটা ইম্পর্টেন্ট হিষ্টৰিকেল আৰু আর্কিওলজিকেল সাইট বুলি জনা হয় নর্থ ইস্ট ইন্ডিয়ার, কারণ ইয়াতে বহুত পুরনি হিস্ট্রি, ইনস্ক্রিপশন, আর্কিটেকচার আৰু টেম্পল সমূহ দেখিবলৈ পাব। সো আশা করলো মোৰ আজি ব্লগটো চাই আপোনালোকে ভাল পালে। মই জাস্ট ট্রাই করলো হাজোৰ আৰু পোৱা মক্কাৰ বিষয়ে কিছুমান কথা আপোনালোকক জনাব কাৰণে, আৰু লগতে কমেন্টসত জনাবচোন কেনেকুৱা লাগিল মোৰ ব্লগটো, আৰু লাইক, শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। টিল দেন, বাই এণ্ড থ্যাংক ইউ।